নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ নগাঁও ডিষ্ট্ৰিক্টৰ ক্লাছ টেনৰ হাফ ইয়েৰলি এক্সামিনেশ্যন 2022ৰ জেনেৰেল মেথমেটিক্সৰ যিখন 2 নম্বৰ পেপাৰ, ডেছক্ৰিপটিভ টাইপৰ পেপাৰখন, 45 মাৰ্কছ আছে। গতিকে এখন পাৰ্ট 2 হয়, পাৰ্ট 1খন এতিয়ালৈকে কালেক্ট কৰিব পৰা নাই, সেইখন পোৱাৰ লগে লগে ভিডিঅ' দি দিম। কিন্তু এতিয়া আমি যিখন পেপাৰ 2 য'ত 45 মাৰ্কছ আছে সেইখন আমি চাই ল'ম। গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা চাই থাকিবা।